2 বছৰমান আগতে আবাসন থিয়েটাৰ বেংগালোৰ আহোঁতে প্ৰস্তুতিবাক লগ পাইছিলোঁ। লগ পাই বহুত ভাল লাগিল আৰু তেতিয়াই মই এই কপি ফটো তুলি থৈছিলোঁ। যিহেতু সেই সময়ত মানুহৰ ভিৰ সমাগমৰ মাজত ভিডিঅ' কৰাটো অসম্ভৱ, গতিকে মই প্ৰস্তুতিবাৰ লগত একপি চেলফি উঠিলোঁ। সেয়া আপোনালোকৰ আগত দেখাইছোঁ। I'm gonna go to the hospital.